নমস্কাৰ, ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত আন এক খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এবাৰ কলা যাদুৰ সন্ত্ৰাস আৰু কলা যাদুৰ নামত এগৰাকী মহিলাই লুটিলে লাখ লাখ টকা আৰু মহিলাই ধন লুটাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু কলা যাদুৰ নামত ধন লুটাক লৈ এই চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু সবিশেষে এই মুহূৰ্তত তাৰ ভিতৰত দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। এবাৰ কলা যাদুৰ নামত মহিলাক প্ৰবঞ্চন, কৌশলেৰে প্ৰবঞ্চক মহিলাই লুটিলে লাখ লাখ টকা। কৌশলেৰে প্ৰবঞ্চক মহিলাই লাখ লাখ টকা লুটিছে আৰু কৰিমগঞ্জত এই ঘটনা সংঘটিত হৈছে। অন্ধবিশ্বাসৰ ভয় দেখুৱাই বহু লোকৰ পৰা ধন লুটি আহিছিল এগৰাকী মহিলা। কৰিমগঞ্জ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি মহিলাসহ এজন যুৱক। ভিতৰত তিনি প্ৰতাৰক মহিলা হৈছে নিৰ্মল নামচুদ্ৰ, ৰমা নমচুদ্ৰ আৰু কল্পনা নমচুদ্ৰ। দীৰ্ঘদিন ধৰি সহজকল মহিলাক অন্ধবিশ্বাসৰ ভাবুকি দেখুৱাই লুটি আঁকিছিল ধন আৰু কৰিমগঞ্জত এইবাৰ কলা যাদুৰ নামত প্ৰবঞ্চনা চলিছে আৰু কলা যাদুৰ বেহা পাতিছিল কেইবাগৰাকী মহিলাই। অৱশেষত কৰিমগঞ্জ আৰক্ষীৰ জালত পৰিছে মহিলাকেইগৰাকী আৰু কলা যাদুৰ ভয় দেখুৱাই একাংশ লোকৰ পৰা ধন লুটিছিল আৰু অন্ধবিশ্বাসৰ ভয় দেখুৱাই ধন লুটিছিল কেইবাগৰাকী মহিলা আৰু এগৰাকী মহিলাৰ পৰা লাখ লাখ টকা লুটি নিয়াৰ অভিযোগ উত্থাপিত হৈছিল আৰু তাৰ পিছতে তৎপৰ হৈ পৰিছিল কৰিমগঞ্জ আৰক্ষী আৰু তিনিগৰাকী মহিলাক আৰক্ষীয়ে কৰায়ত্ত কৰিছে। আমি নিশ্চয় দেখুৱাইছো আৰু এটা মন্তব্য আছে আগবঢ়াইছো। পাইছো যে এওঁলোকে এটা অৰ্গেনাইজ ক্ৰাইম কৰে, ঘৰত গৈ নিজকে কিবা তান্ত্ৰিক এইবোৰ কৈ যে ঘৰত কিবা কিবি বেয়া লক্ষণ হৈ আছে, তো যাদু টনা কৰি পেলাই সেনেকৈ মানুহবিলাকক ভয় খুৱাই পইচা লৈ যায় আৰু সেনেকৈ আমি এখন প্ৰায় 5-6 জন মানুহৰ পৰা কমপ্লেইন পাইছোঁ আৰু ছেইম কাল্প্ৰিট একে কিছু মানুহ টোটেল এৰাউণ্ড 5-6 লাখ ৰুপিজ মান ইয়াতে যোৱা 3-4 মাহৰ ভিতৰত পাইছোঁ আৰু তথ্য পাইছোঁ আৰু এনেকুৱা মানুহ আহি আছে ভিক্টিম। তো সেয়ে আজি আমাৰ TSI ৰেইড কৰি পেলাই দুজন 3জন মাইকী মানুহ আৰু এজন ল'ৰাক আটক কৰিছে, সোধপোছ কৰি আছে। তেওঁ এজনতো ভাড়াতীয়া থাকে ইয়াতে আৰু বাকী এজন হ'ল কালিগঞ্জৰ। লগত কোনোবা পুৰুষ মানুহ আছে নেকি? এজন আছে।